আপোনালোকে যিখন স্ক্ৰীণত ভিডিঅ'খন চাই আছে এইটো অভদ্ৰামি, এইটোক এনেকুৱা এটা শাস্তি দিব লাগে যে এনেকুৱা এজন মানুহক যে এনেকুৱা কি অত্যাচাৰ কৰিছে, পেচাব কৰিছে, মানুহজন বহি আছে তাক বহিব দিয়ক। কিন্তু এইখন বিজেপি চামচা কিবা হয় চাগে, তেওঁ এনেকুৱা যে নিৰ্লজ্জ কাম কৰিছে, তেওঁক অতি সোনকালে তেওঁক ধৰি পেলাই এৰেষ্ট কৰিব লাগে। আপোনালোকে স্ক্ৰীণত চাওক না কি অৱস্থা কৰিছে, তেওঁক এনেকুৱা পিটুব লাগে মন যায় যে কি কৰিম। কিন্তু এনেকুৱা কৰিব নাপায়, এজনৰ হেৰিত যে এনেকুৱা আপোনালোকে আঘাত কেতিয়াও হানিব নালাগে। এনেকুৱা মানে কি ক'ম, এইটো কেনেকুৱা মানে শাস্তি দিব লাগে চৰকাৰে, মই ভাবোঁ যে ইয়াক এনেকুৱা এটা শাস্তি দিব লাগে যিয়ে তেওঁ গম পাব আৰু চিৰদিনৰ বাবে শাস্তি দিব লাগে। এনেকুৱা কেতিয়াও কৰিব নাপায়, মানৱ জীৱন নিজৰ মূল্যত বুজি নাপায় আৰু বেলেগত কি মূল্য দিব। কিন্তু আপোনালোকে ভিডিঅ'টি ইমানেই শ্বেয়াৰ কৰিব যে সকলোৱে ভিডিঅ'খন চাব পাৰে, আৰু আপোনালোকে শ্বেয়াৰ কৰি ভাইৰেল কৰি দিয়ক যে সকলোৱে ভিডিঅ'খন চাব পাৰে, আৰু নতুন হ'লে পেজখন ফ'ল' কৰিব আৰু লাইক কৰিব।